তো পঢ়া শুনাৰ ৰুটিনটো বৰ্তমান যিখিনিয়ে ক্লাছ টেনত পঢ়ি আছে মানে ক্লাছ চলি আছে তেওঁ মানে দিনত 6 ঘণ্টামান পঢ়িলে হয়। মই কৈ ধৰ ৰাতিপুৱা উঠিলে, উঠি 6:30 মানৰ পৰা 8:30লৈ পঢ়িল, 6:30ৰ পৰা 8:30মান পঢ়াৰ পিছত স্কুল গ'ল, আবেলি যদি টিউচন থাকে টিউচন কৰিল, 5:30মানতো আন্ধাৰ লাগেই, এতিয়া উভতি আহে 5:30ৰ পৰা 9টামানলৈ সেইখিনি 3.5-3 ঘণ্টা হয় পঢ়িল। 9টা বজাত ভাত তাত খালে, ভাত তাত খাই আকৌ নিজৰ ইচ্ছা মই ভাত চাত খালোঁ, এতিয়া মই 1 ঘণ্টা পঢ়িম, 1 ঘণ্টা পঢ়ক, যাৰ বেছি ভাল লাগে 1.5 ঘণ্টা পঢ়ক। তো ৰাতিপুৱা 2 ঘণ্টা, আবেলি 3.5 ঘণ্টা, 5.5 ঘণ্টা হৈয়ে গ'ল অলৰেডি। ভাত চাত খোৱাৰ পিছত কিছুমানে অলপ নাই অলপমান জিৰাওঁ, অলপমান ৰখোঁ কৰিব পাৰে, বা এনেকুৱাও কৰিব পাৰে যে আজি দিনটোত যিখিনি শিকিলোঁ পঢ়িলোঁ এবাৰ ৰিভাইজ দিওঁ 1 ঘণ্টা দিব পাৰে। আৰু এইখিনি সময় একচুৱেলি পঢ়া শুনা দিয়াৰ সময়, বেছি সময় নহয়, জীৱনৰ 2 মাহ কষ্ট কৰিলে পিছৰ জীৱনত কিন্তু সেই তাৰ ফল নিশ্চয় দেখা পাব। চ' যিবিলাক ল'ৰা ছোৱালী এতিয়া চাই আছে, সিহঁতেতো প্ৰথমতে এইটো কথা লাইক কৰি দিব লাগে, ইমান ধুনীয়া এটা কথা কৈছে, কাৰণ সেই পঢ়া শুনা যিখন ধৰণৰ ৰুটিন তোমালোকক এটা ধুনীয়া এটা টাইম বনাই দিছে, এই তোমালোকে টাইমটো ফ'ল' কৰা। আৰু যিবিলাকে এতিয়াও মানে পঢ়িবলৈ বহা নাই, সিহঁতে কিতাপত যোৱাটো উচিত, কিন্তু সোনকালে পঢ়াটো উচিত, ভিডিঅ'টো বন্ধ শেষ হোৱাৰ পিছতে পঢ়া ষ্টাৰ্ট কৰি দিয়া, ঠিক আছে? এতিয়া মই পাৰ্থক আৰু এটা নিজৰ ব্যক্তিগত প্ৰশ্ন এটা সুধিছোঁ, মেট্ৰিকত মানে কেনেকৈ পঢ়িছিলে, মানে যেতিয়া মেট্ৰিক যেতিয়া দিব ওলাইছিলে আৰু এই সময়ছোৱাত তুমি কেনেকৈ পঢ়িছিলে? মেট্ৰিকৰ দিন তেতিয়া আমাৰ একচুৱেলি এইবাৰতো অলপমান চেঞ্জ হ'ল, কিন্তু আমাৰ তেতিয়া প্ৰায় নৱেম্বৰৰ লাষ্টত আমাৰ স্কুলৰ ক্লাছ শেষ হৈ গৈছিল। তো আমি 2 মাহমান সময় পাইছিলোঁ দেই, ডিচেম্বৰ জানুৱাৰী সময় পাইছিলোঁ। তেতিয়া ডিচেম্বৰ জানুৱাৰী ঠাণ্ডাৰ দিন থাকে, মই ৰাতিপুৱা শুই উঠি দাঁত ব্ৰাছ কৰি বা ৰাতিপুৱা কামখিনি কৰি টেবুল চেয়াৰ লৈ বাহিৰত ওলাই আহোঁ ৰ'দত, মানে ঠাণ্ডা, বাহিৰত ৰ'দত টেবুল চেয়াৰ লৈ আহোঁ, যেতিয়ালৈকে মোৰ ভাগৰ নালাগে তেতিয়ালৈকে মই পঢ়ি থাকোঁ। ধৰক দিনটোত 10টা 11টা বাজি যায়, তাৰপিছত মই উঠোঁ, উঠি গা পা ধুওঁ, ৰাতিপুৱা চাহ খাওঁ দেই, ভাত নাখাওঁ, কিন্তু মোৰ ভোক নালাগে পুৱাই। তো তাৰপিছত উঠি গা চা ধুই ভাত চাত খাই পেলাই অলপমান, মই তেতিয়া 2টামান 3টামানলৈ নপঢ়োঁ, কিন্তু 2টা 3টাৰ পিছত আবেলি আকৌ পঢ়াত বহোঁ। তেতিয়া মানে মোৰ টিউচন চিউচন বাৰু শেষ হৈছিল, তো তেতিয়া আবেলি ধৰক 3টাৰ পৰা 5টা 6টালৈ বহোঁ, অলপ সময় আৰু উঠোঁ সন্ধিয়া, উঠি চাহ তাহ খাই পেলাই আৰু বহোঁ। দিনটোত মোটামুটি 10 ঘণ্টাৰ ওচৰত টাইম হৈ যায়, সদায় নহয়, কেতিয়াবা 9 ঘণ্টা হ'ব পাৰে, কেতিয়াবা কিবা অনুষ্ঠান থাকিব পাৰে, কিন্তু তেনেকুৱা ধৰণৰ মানে চলি থাকিছিল। এতিয়া ষ্টুডেণ্টখিনিৰ ক্লাছ চলি আছে, ক্লাছ শেষ হোৱাৰ পিছত কিন্তু তেনেকুৱা টাইম পাব ষ্টুডেণ্টখিনিও, আৰু সেইখিনি সময় জীৱনৰ সবচে মানে ইম্পৰ্টেণ্ট সময় হ'ব, সেইখিনি সময় ইউটিলাইজ কৰক। দিনটোৰ 24 ঘণ্টা থাকে, 6 ঘণ্টা সোমালে আৰু বাকী 2-3 ঘণ্টা গ'লে 9 ঘণ্টা গ'ল, 24ৰ নগ'লেও তেতিয়া হাতত 15 ঘণ্টা থাকে, কিন্তু 15-10ৰ পৰা 12 ঘণ্টা যদি পঢ়াত দিয়ে বহুত ভাল ৰিজাল্ট কৰিব পাৰে। চ' আমি গম পালোঁ যে যিবিলাক ল'ৰা ছোৱালীয়ে এতিয়া মানে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা দিব, বহুতখিনি আমি ফেলিবৰ কথা গম পালোঁ পাৰ্থৰ পৰা। চ' লাহে লাহে আমি শেষৰ ফালে আহিছোঁ ইণ্টাৰভিউত। চ' যিবিলাকে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদি পচন্দ কৰিছে তেন্তে লাইক মাৰি দিব, আৰু যিবিলাক প্ৰয়োজন বুলি ভাবে সৈতে শ্বেয়াৰ কৰিব, ঠিক আছে? চ' আমি পাৰ্থৰ পৰা জানিব বিচাৰিম যে সি হায়াৰ ছেকেণ্ডাৰীত কিমান মাৰ্কছ পাইছিলে, আৰু হায়াৰ ছেকেণ্ডাৰীত কেনেকুৱা ধৰণৰ প্ৰিপাৰেশ্যন কৰিছিলে, তাৰপিছত BSC ক'ত কৰিছিলে আৰু মাষ্টাৰ ডিগ্ৰী ক'ত কৰিছিলে, এই গোটেইকেইটা প্ৰশ্নৰ উত্তৰ আমি এবাৰতে আমি জানি উত্তৰকেইটা জানিব বিচাৰিম। আকৌ সেই পাৰ্চেণ্টেজৰে কথা, 2013ত HS পাছ কৰা তেতিয়া 86.4 আছিল পাৰ্চেণ্টেজ, আমাৰ ভোগৰ বাটছ একাডেমীৰ পৰা পাছ কৰা, তাৰপৰা ওলাই গৈ পাঠশালাৰ বৰ্তমান ভট্টদেৱ একাডেমী, অৰ্থাৎ আগৰ দিনত আমাৰ দিনত বজালি কলেজ, তাত মই ফিজিক্সত BSC কৰা। আৰু ফিজিক্সৰ ক্ষেত্ৰত আচলতে নাম থকা আৰু খুব ভাল এখন মহাবিদ্যালয় আৰু এতিয়া বিশ্ববিদ্যালয় আৰু ভট্টদেৱ একাডেমী, ভট্টদেৱ ইউনিভাৰ্চিটি। তাৰপিছত তাৰ পৰা ওলাই আহি মই শিলচৰৰ অসম বিশ্ববিদ্যালয়ত মই মোৰ যিটো স্নাতকোত্তৰ ডিগ্ৰী হয় সেইটো কৰিলোঁ। তাত আৰু অসম বিশ্ববিদ্যালয়ত যিখিনি যাব খোজে তাৰ কাৰণে মই কৈ দিছোঁ, অসম বিশ্ববিদ্যালয়ত এণ্ট্ৰেঞ্চ হয়, এণ্ট্ৰেঞ্চ পৰীক্ষাটো 3দিনীয়া হয় দেই, অলপ দীঘলীয়া হয়, তাত গৈ থাকিব লাগে, যদি যাব মানে যাব লাগে তেতিয়াহ'লে অলপ 3দিনৰ কাৰণে জানি ভাল লাগে, কিন্তু জানি দিওঁ। তো প্ৰথম ৰিটেন পৰীক্ষা হয় এদিন, মাজত নেক্সট দিনা হয়তো ইণ্টাৰভিউ হ'ব পাৰে বা এদিন পিছত হ'ব পাৰে, মোৰ এদিন পিছত ইণ্টাৰভিউ হৈছিল, মানে ভাইবা হয় আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন হয়, আৰু যিয়ে দুয়োখিনি ক্লিয়াৰ কৰে সিয়ে এডমিশ্যন লাভ কৰিব পাৰে, খুবেই ভাল ইউনিভাৰ্চিটি তেখেত, তাত মানে ফিজিক্স ডিপাৰ্টমেণ্টো খুবেই ভাল। হোষ্টেল লাইফ কেনেকুৱা, মানে হোষ্টেল লাইফটোৰ কথা কৈছোঁ অলপ, কিন্তু হোষ্টেলত আছিলে ন? হোষ্টেল ঠিক হোষ্টেল নহয়, কিন্তু ৰেণ্টত আছিলে দেই। হোষ্টেল লাইফটো ক'বলৈ গ'লে খুবেই মানে এটা ৰঙীন জীৱন, সেইটো জীৱন আমাৰ যিখিনি
বর্তমানে যে নর্মেল জীবন আর এই হোস্টেলের জীবন খুবই বেলেগ আর খুবই রঙিন হয় জীবনটো ফুটিরে বন্ধু বান্ধবর মাঝে যে দিনবোৰ সেই দিনবোৰ পিছৰ জীৱনত সদায় মনত পৰে আজিও মনত পৰে পাঠশালাত আছিলোঁ তাতে ৰেণ্টত আছিলোঁ আমি পাঁচজন আমি আমাৰ এটা একচুৱেলি চাউল আছিল তাতে চাউল মানে এই 25 কেজিৰ চাউল পায় এতিয়াও পায় এই 35 টকামান কেজি হয় কে আৰ টি বুলি তো আমি সদায় কে আৰ টি চাউল খাওঁ আৰু আমাৰ গ্ৰুপটোৰ নামে কে আৰ টি গ্ৰুপ হৈ গৈছিল তাৰপিছত তাৰ পৰা ওলাই গ'লোঁ ওলাই আহি শিলচৰত থাকিলোঁ শিলচৰত আছিলোঁ ৰুমটো য'ত আছিল সেইটো একদম পাহাৰৰ ওপৰত মানে সেইটো আমাৰ ইউনিক মানে তাতে সেই শিলচৰ পাহাৰৰ ওপৰত সেইটো আমাৰ ৰুম আৰু আৰু সেইখিনি জেগাৰ নাম এতিয়া কৈলাশ চবে কৈলাশ বুলি কয় তাতে খুবেই যে ভাল লাগে আৰু মানে কৈলাশ বুলি ক'লে আইৰংমাৰা শিলচৰ আইৰংমাৰা কৈলাশ বুলি ক'লে সেই ৰুমটোৱে বুজি পায় আৰু এতিয়া মানে এইটো হেৰি এইটো হোষ্টেল আছিল না ৰুম আছিল এইটো ৰুম আছিল একচুৱেলি যিজনী মালিকনী আছিল শিক্ষক শিক্ষয়িত্ৰী হয় তলতো ৰুম আছে বহুত আৰু ওপৰত কেইটামানে ৰুম আছে আৰু আমাৰ আছিল এইকেইটা ৰুম মানে মানুহে এতিয়াও তাত গ'লে নষ্টালজিক হৈ পৰা যায় আৰু শিলচৰ যেতিয়াই যাওঁ নষ্টালজিক হৈ পৰা যায় সেই ৰুমবোৰ চ' যিবিলাকে নতুনকৈ ৰুম ল'ব এতিয়া অৰ্থাৎ কলেজৰ কাৰণে বা ডিগ্ৰীৰ কাৰণে যিয়ে নহওক চাউল যিটো কে আৰ টিটো 25 টকা সেইটো গম পাই গ'লে এতিয়া আমি মানে পঢ়াৰ লগে লগে ইনফৰ্মেশ্যনটো দিছোঁ শাক পাচলিৰ দাম চাউলৰ দাম কি চাউলটোৰ নাম হৈছে কে আৰ টি দাম হৈছে 25 টকা সেইটো দামটো অলপ কম বেছ হ'ব পাৰে এইটো জব হিচাপে পাতা তো ঠিক আছে এতিয়া যদি কিবা কাৰোবাৰ যদি প্ৰশ্ন আছে প্ৰথমে যদি কমেণ্টছত কৰিব ইন ফিউচাৰ যদি কেতিয়াবা যদি আৰু কিবা প্ৰশ্ন আমাৰ ৰৈ যাব পাৰে ন বহুত প্ৰশ্ন নতুন নাথাকে চ' এতিয়া সুধিছোঁ যে এষ্ট্ৰফিজিক্সত কৈছিলে ন এষ্ট্ৰফিজিক্স চ' এষ্ট্ৰফিজিক্সৰ অকণমান কথা কৈছোঁ এষ্ট্ৰফিজিক্সত যদি কোনোবাই ইণ্টাৰেষ্ট হয় এষ্ট্ৰফিজিক্স কি হয় তাৰ বিষয়ে অকণমান কথা এষ্ট্ৰফিজিক্স মানে আমাৰ তৰা গ্ৰহ নক্ষত্ৰ বিশ্বব্ৰহ্মাণ্ড এইবিলাকৰ লগত জড়িত যিখিনি পদাৰ্থ বিজ্ঞানৰ ভাগ সেইটো এষ্ট্ৰফিজিক্স আৰু এইটো খুবেই ভাল লাগে সকলোৰে ভাল লাগে মই ভাবোঁ আকাশখনলৈ ওলাই এবাৰ আকাশলৈ চা জীৱনত সদায় মানুহে চাই এবাৰ মহানচন্ন হোৱাটো হৈছেই আৰু হৈ থাকে আৰু ইণ্টাৰেষ্ট নিশ্চয় চবৰে আছে আৰু ভাল লাগে খুবেই তৰা এটাৰ সৃষ্টি কেনেকৈ হৈছিল তৰা এটাৰ সৃষ্টিৰ পৰা গোটেই জীৱনকাল আৰু কেনেকৈ তাৰ জীৱনৰ পৰিসমাপ্তি ঘটে এই গোটেইখিনি কথা এষ্ট্ৰফিজিক্সত আছে প্ৰতিটো ধুমকেতু প্ৰতিটো বহিৰ্বিশ্বৰ পৰা অহা বস্তু আমি আমাৰ বহিৰ্বিশ্ব বিশ্বব্ৰহ্মাণ্ডত আমি মানুহেই অকলশৰীয়া নেকি মানুহৰ বাদে আৰু কিবা জীৱ আছেনে নাই এইবিলাক বিষয়ত যিবিলাক আমাৰ ৰিচাৰ্চ হৈ আছে এতিয়ালৈকে এইবিলাক চব এষ্ট্ৰফিজিক্সৰ আণ্ডাৰত পৰে তেনে এতিয়া আমাৰ মই যেতিয়া আছামী ভাষাত আছিলোঁ তেতিয়া আমাৰ এজন দাদা ৰিচাৰ্চ স্কলাৰে তেতিয়াও মানে ধুমকেতুৰ এটা টুকুৰা তাতে ৰিচাৰ্চ কৰি আছিল তেনেকুৱা ধৰণৰ বহুত ভাল ভাল লগা আমি তেতিয়া আমি যেতিয়া আছিলোঁ তেতিয়া এবাৰ ব্লু মুন আৰু ৰেড মুন একেলগে ওলাইছিল তেতিয়া আমি টেলিস্ক'পেৰে তাতে ইউনিভাৰ্চিটিৰ পৰা চাইছিলোঁ এই দিনবোৰ মনত পৰিলে এতিয়াও ভাল লাগে আৰু স্ক'পটো খুবেই ভাল যদি সঁচাকৈ ইণ্টাৰেষ্ট আছে পঢ়িব পাৰে খুব ভাল ছাবজেক্ট পঢ়ি বিৰাট ভাল লাগে চ' এষ্ট্ৰফিজিক্সৰ কাৰণে আমি এটা বেলেগ এটা ভিডিঅ' বনাম য'ত এষ্ট্ৰফিজিক্সৰে আলোচনা কৰিম কোনোবা যদি ইণ্টাৰেষ্ট এষ্ট্ৰফিজিক্সৰ জনাৰ কাৰণে তাহলেতো কমেণ্ট কৰিব আৰু কমেণ্ট যদি কৰে নিশ্চয় বনাম কিন্তু এষ্ট্ৰফিজিক্সৰ এটা ডাঙৰ টপিক এটা কাৰণ এটা আমাৰ হাতত খুব কম টাইম কম আৰু এতিয়া লাহে লাহে আমি শেষৰ পিনে আহিছোঁতো এতিয়া লাষ্ট প্ৰশ্ন মানে যে ল'ৰা ছোৱালীখিনিৰ কাৰণে কিবা এটা উপদেশ দিব লাগে যি এটা প্ৰিপেৰেশ্যন কৰি আছে উপদেশ প্ৰথমত খোৱাখিনি আকৌ এবাৰ শেষত কওঁ যিখিনি নয়ন কৈছে এতিয়া ষ্টুডেণ্টখিনিৰ কাৰণে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে স্মাৰ্ট ৱৰ্ক কৰাৰ সময় হাৰ্ড ৱৰ্ক কৰাৰ সময় ইতিমধ্যেই কৰ কৰি যাওক কামখিনি যদি কৰি যায় নিজৰ প্ৰচেষ্টা আৰু আত্মবিশ্বাস যদি অটুট থাকে জীৱনত সফল হ'বই হ'ব হয়তো দুদিন কিছু কাৰোবাৰ সময় লাগে কাৰোবাৰ পিছত কিন্তু মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে আত্মবিশ্বাসটো ৰাখক আৰু স্মাৰ্ট ৱৰ্ক কৰি যাওক আৰামছে সকলোৰে মই মেট্ৰিক আৰু HSৰ কাৰণে মই শুভেচ্ছা ইয়াৰ দ্বাৰাই দিলোঁ চ' আজি বহুত কথা গম পালোঁ পাঠৰ পৰা আৰু এবাৰ কৈছোঁ যদি কিবা প্ৰশ্ন থাকে তলত কমেণ্ট বক্সত কমেণ্ট প্ৰশ্ন কৰিব এইখিনিয়ে আজি আচলতে ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিম আমি চ' যিবিলাকে ইণ্টাৰেষ্ট যিবিলাকে মানে আসাম ইউনিভাৰ্চিটিত পঢ়াৰ কাৰণে ইণ্টাৰেষ্ট আছে তেতিয়াহ'লে প্ৰচেছটো আজি ভিডিঅ'ত গম পালে ঠিক আছে চ' যিবিলাকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি লাইক কৰা নাই যদি পচন্দ হৈছে লাইক কৰা নাই তেতিয়া লাইক কৰি দিব আৰু যিবিলাক প্ৰয়োজন শ্বেয়াৰ কৰি দিব ধন্যবাদ বাই বাই পাঠক বাই বাই ধন্যবাদ বাই বাই বাই